মণিপুৰীৰ ভয়ত মিজোৰামলৈ অহা নাই নেকি প্ৰধানমন্ত্ৰী? পাপৰ প্ৰায়শ্চিত্ত কৰিব খুজিছে বিজেপিয়ে। মিজোৰামৰ বিধানসভা নিৰ্বাচনলৈ মাজত মাত্ৰ দুটা দিন। ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰ অন্ত পৰিবলৈ আছে মাত্ৰ এটা দিন। এতিয়ালৈকে প্ৰধানমন্ত্ৰীকে ধৰি গৃহমন্ত্ৰী অমিত শ্বাহ কোনো এগৰাকীয়ে মিজোৰামত নিৰ্বাচনী প্ৰচাৰৰ বাবে উপস্থিত নহল। বিগত 30 অক্টোবৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আইজলৰ এখন জনসভাত অংশ লোৱাৰ কথা আছিল যদিও BBCৰ সৈতে হোৱা এক সাক্ষাৎকাৰত মিজোৰামৰ মুখ্যমন্ত্ৰীগৰাকীয়ে গীৰ্জাভঙা দলৰ নেতাৰ লগত একেখন মঞ্চত নবহে বুলি কোৱাৰ পিছতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মিজোৰাম ভ্ৰমণ কাৰ্যসূচী বাতিল হয়। ইফালে কংগ্ৰেছ দলৰ কেন্দ্ৰীয় নেতা শশী থাৰুৰে শনিবাৰে আইজলত এখন সংবাদমেল সম্বোধন কৰি কয় যে মিজোৰামেই কংগ্ৰেছ শাসিত উত্তৰ পূৰ্বাঞ্চলৰ শেষৰখন ৰাজ্য। এইবাৰ মিজোৰামত কংগ্ৰেছ দলে সংখ্যাগৰিষ্ঠতা লাভ কৰাটো নিশ্চিত। কেন্দ্ৰীয় মন্ত্ৰী শশী থাৰুৰে কয় কংগ্ৰেছে সদায় এক ৰাষ্ট্ৰ এক ভাষা এক সংস্কৃতিৰ বিৰোধিতা কৰি যাব। আমি কেতিয়াও এক ৰাষ্ট্ৰ এক ভাষা এই নীতিক সমৰ্থন নকৰোঁ। বিজেপিয়ে বিদায় দিছে মিজোৰামক, প্ৰচাৰলৈ নগ'ল তাৰকা প্ৰচাৰক। মিজোৰামৰ ক্ষেত্ৰত বিজেপি একেবাৰে বেকফুটত আছে। ইয়াৰ প্ৰধান কাৰণ হ'ল ধৰ্মক লৈ ৰাজনীতি কৰা বিজেপিৰ বাবে মিজোৰামবাসীয়ে দুৱাৰ এক প্ৰকাৰ বন্ধ কৰি দিছে। দলটোৱে যিহেতু সকলোতে ধৰ্মক লৈহে ৰাজনীতি কৰে, সেয়ে মিজোৰামত ৰাজনীতি কৰাৰ কোনো থল নাই বিজেপিৰ। তদুপৰি জাতি ধৰ্মক লৈও ৰাজনীতি কৰাৰ কোনো সুবিধা নাই ৰাজ্যখনত। উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ ভিতৰত মিজোৰাম জনসংখ্যাৰ ফালৰ পৰা যথেষ্ট সৰু। মিজোৰামত খ্ৰীষ্টান লোকৰ সংখ্যা অধিক। 2011 চনৰ লোকপিয়ল অনুসৰি মিজোৰাম দেশৰ সৰ্বনিম্ন জনসংখ্যাৰ দেশ। মিজোৰামৰ জনসংখ্যা 10,97,000। ইয়াৰে 9,56,000 লোকে খ্ৰীষ্টান ধৰ্মাৱলম্বী। ইয়াৰ 94,000 লোক বৌদ্ধ ধৰ্মাৱলম্বী। ৰাজ্যখনত হিন্দু লোকৰ সংখ্যা মাত্ৰ 30,000। গোমাংসৰ বিৰোধিতা কৰা বিজেপিয়ে খ্ৰীষ্টান জনবসতিপূৰ্ণ এলেকাত ভোট বিচৰাৰ ক্ষেত্ৰত যথেষ্ট সীমাবদ্ধতা আছে। সেই কথা দলৰ নেতৃত্বই খুব সুন্দৰভাৱে উপলব্ধি কৰিছে। গুৰুত্বপূৰ্ণ কথাটো হ'ল সমগ্ৰ দেশত ইউনিফৰ্ম চিভিল কোড বলবৎ কৰিব বিচৰা কেন্দ্ৰীয় চৰকাৰৰ ঘোষণাৰ তীব্ৰ বিৰোধিতা কৰিছিল মিজোৰামৰ মিজো নেশ্যনেল ফ্ৰণ্ট চৰকাৰে। তদুপৰি প্ৰতিবেশী ৰাজ্য মণিপুৰত বিগত 3 মে'তেই আৰম্ভ হোৱা কুকি মেইটিৰ সংঘৰ্ষ বিগত 6 মাহো নিয়ন্ত্ৰণ কৰিব পৰা নাই চৰকাৰে। কেন্দ্ৰ আৰু ৰাজ্য দুই ঠাইতে বিজেপি দলৰ নেতৃত্বত ডাবল ইঞ্জিনৰ চৰকাৰ চলি আছে যদিও মণিপুৰৰ আইন শৃংখলাৰ পৰিস্থিতি কোনো প্ৰকাৰে নিয়ন্ত্ৰণ কৰিব পৰা নাই বিজেপিয়ে। মিজোৰামত সমষ্টি আছে 40টা। কংগ্ৰেছ, মিজো নেশ্যনেল ফ্ৰণ্ট আৰু জোৰামথাংগাৰ দলে আটাইকেইটা সমষ্টিতে প্ৰাৰ্থিত্ব আগবঢ়াইছে। তাৰ বিপৰীতে বিজেপিয়ে 23টা সমষ্টিত প্ৰাৰ্থিত্ব আগবঢ়াইছে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।